আজিৰ বিষয়টো হৈছে স্পটিং এৰাৰ্ছ ইন সেন্টেন্সেছ অ'কে সো ইন্ট্ৰোডাকশ্যন এটা দিম কেনেকৈ আহিব কি হয় সেইখিনি বিষয়ে অলপ ডিছকাছ কৰিম দেন আমি কমন টাইপছ অফ এৰাৰ যিকেইটা কমন এৰাৰ সেইখিনি অলপ ডিছকাছ কৰিম এণ্ড শেষত কেইটামান এক্সাৰচাইজেছ ছল্ভ কৰিম চ' লেটছ বিগিন Okay, so spotting errors involves identifying grammatical or usage errors in sentences. So, errors or amar ki test kora jabo? Grammar. Okay. Amar grammatical knowledge to test kora jabo. So, we have to be careful with grammar. I mean, grammar to olop sabo lagibo. Rules filag olop sabo lagibo. Okay. At a sentence or ke batao পাৰ্টছ অফ স্পীচ ইউজ কৰা হয় জাষ্ট পাৰ্টছ অফ স্পীচবিলাক ভালকৈ ইউজ হৈছেনে নাই সেইখিনি চালে উই কেন মেনেজ ইট নাও এক্সামত এনেকৈ আহিব এটা চেণ্টেঞ্চ দিয়া যাব এণ্ড অপশ্যনছত কেইটামান ৱৰ্ড বা ফ্ৰেজ এটা উঠাই দি দিব তাৰে পৰা কোনটোত ৰং হৈছে উই হেভ টু ফিগাৰ আউট অ'কে চ' For example, iron is the most useful against all metals. Yate a sentence to quote full hoise according to the options of diya ase ekhini pora basi pele ami ulabo lage. Now useful against all or no error. Sentence to pohi obviously there is an error. So error to ki hoy? Iron is the most useful against. Yate kobo ki hojise iron to compare kori ase বেলেগ মেটেলছৰ লগত ৰাইট সেইটো কাৰণে আমি প্ৰিপজিশ্যনো সেইমতে ইউজ কৰিব লাগিব চ' ইয়াতে কোনটো ৱৰ্ডত ভুল হৈছে আগেইনষ্ট অ'কে চ' আমাৰ কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি আগেইনষ্ট ইউজ কৰিলে কাৰোবাৰ বিৰুদ্ধে যোৱা বুলি কয় ৰাইট চ' আগেইনষ্ট ইজ তাৰ মিনিংটো কি কিবা এটা বিৰুদ্ধে যোৱা চ' সেইটোতো ইয়াতে ক'ব বিচৰা নাই কম্পেয়াৰ কৰি আছে ইনফেক্ট চ' সেইটোৰ মতে আমি প্ৰিপজিশ্যন ইউজ কৰিব লাগিব দেটছ ৱাই আগেইনষ্ট ইজ ৰং হিয়াৰ চ' দ্য চেণ্টেন্স আইৰণ ইজ দ্য মষ্ট ইউজফুল আগেইনষ্ট অল মেটেলছ কণ্টেইনছ এন এৰাৰ ইন দ্য ইউজ অফ দ্য প্ৰিপজিশ্যন আগেইনষ্ট Now, why it is wrong? The correct preposition should be off to indicate that iron is the most useful among all metals. So, ki hobo lagisle iron is the most useful against iron is the most useful of all metals. তেতিয়াহে আমি তাৰ যোনটো কম্পেয়াৰ কৰিব বিচাৰিছে সেইটো তেতিয়াহে ওলাব মিনিংটো তেতিয়াহে ওলাব Now, another example, the more he practiced, the better he can perform. ইয়াতে ভুলটো ক'ত হৈছে টেন্সত কেনেকৈ ফাৰ্ষ্ট যোনটো ফ্ৰেজ দ্য মোৰ হি প্ৰেক্টিছ এইটো কোনটো টেন্সত আছে পাষ্ট টেন্স অ'কে ইট ইজ ইন পাষ্ট টেন্স এণ্ড দ্য ছেকেণ্ড ফ্ৰেজটো কিহত আছে প্ৰেজেণ্ট অ'কে কি হ'ল ক্লেছ হৈ আছে এতিয়া আমি এটা চেণ্টেন্সত উই হেভ টু ষ্টিক টু ওৱান টেন্স উই হেভ টু বি কনচিষ্টেণ্ট উইথ ইট সেইটোৰ কাৰণে এতিয়া ফাৰ্ষ্ট পাৰ্টটো যিহেতু পাষ্ট টেন্সত আছে উই হেভ টু ফ'ল' ডেট উই কেন চেঞ্জ ডেট পাষ্ট টেন্স ক্লেছ হৈ আছে চ' ইয়াত প্ৰব্লেমটো ক'ত হ'ল দ্য বেটাৰ হি কেন পাৰফৰ্ম ত' কাৰেক্ট অপশ্যনটো হৈছে চি টেন্সটো আমি একেই ৰাখিব লাগিব সেইটো মনত ৰাখিব okay so in English when comparing two actions or states over time as in a cause and effect relationship yate cause and effect relationship keneke hol cause the more he practice that is the cause and now effect to ki hoise তাৰ পাৰফৰ্মেঞ্চ বেটাৰ হৈছে ভাল হৈছে চ' তাৰ কজটো কি আছিল সি প্ৰেক্টিছ কৰিছিল চ' ডেট ইজ দ্য কজ এণ্ড ইফেক্ট নাও উই আৰ কম্পেয়াৰিং ডেট অভাৰ টাইম অভিয়াছলি টাইমৰ প্ৰেক্টিছ এটা সময়লৈকেহে ভাল হ'বগৈ চ' এইটো টাইম আমি কম্পেয়াৰ কৰি আছোঁ চ' দ্য টেন্সেছ মাষ্ট মেচ টু মেইনটেইন কনচিষ্টেঞ্চি
টেন্সটো মেচ কৰিব লাগিব ফাৰ্ষ্ট পাৰ্টটো কি আছে সিন্স দ্য ফাৰ্ষ্ট ক্লজ ইন দ্য পাষ্ট টেন্স দ্য ছেকেণ্ড ক্লজ শুড অলছ' বি ইন দ্য পাষ্ট টেন্স তো আমি সলনি কৰিব নোৱাৰোঁ আমি কনচিষ্টেণ্ট হ'ব লাগিব টেন্সটো লৈ পেলাই অ'কে নাও আহিলে কমন টাইপছ অফ এৰাৰ্ছ আমাৰ কি কি কমনলি মিষ্টেক হয় আমি সেইখিনি অলপ ডিছকাছ কৰিম এতিয়া subject-verb agreement ensuring that the subject and verb in a sentence agree in number okay singular or plural okay singular plural আমাৰ subject আৰু verb টোৰ agreement হ'ব লাগিব যেনেকৈ for example the team are winning team কনফিউজন হ'ব পাৰে কাৰণ টিমত কেইবাটাও মানুহ থাকিব পাৰে সেইটো কাৰণে আমি ভুলতে কি ইউজ কৰিব পাওঁ আৰ ইউজ কৰিব পাৰোঁ বাট সেইটো ৰং হয় why because team এটা singular term হয় এটাতকৈ যদি বেছি বস্তু বা মানুহৰ কথা কৈ আছে তেতিয়া উই হেভ টু ইউজ আৰ সেইটো কমন বাট এনেকুৱা ক্ষেত্ৰত অলপ ট্ৰিকি হৈ যায় বস্তুটো কাৰণ টিম আমি ভাবিব পাৰোঁ যে তাতে কেইবাটা মানুহ আছে চ' উই কেন ইউজ আৰ ন' টিম ইজ আ ছিংগুলাৰ টাৰ্ম কে আমি কেইবাটা মানুহক একেলগে স্পেচিফাই কৰি আছোঁ অ'কে সেইটো কাৰণে এইটো এটা ছিংগুলাৰ টাৰ্ম হয় চ' সেইটো কাৰণে উই কেন নট ইউজ আৰ উইথ ইট কি ইউজ কৰিব লাগিব দ্য টিম ইজ উইনিং অ'কে টিম ছিংগুলাৰ হয় সেইটো কাৰণে ভাৰ্বটো আমাৰ ছিংগুলাৰতে থাকিব লাগিব সেইটোকে কৈছে ছাবজেক্ট ভাৰ্ব এগ্ৰিমেণ্ট টেন্স কনচিষ্টেঞ্চি আমি অলৰেডি এক্সাম্পলত ডিছকাছ কৰিছিলোঁ টেন্স কনচিষ্টেঞ্চি যে এটা টেন্সতে আমি উই হেভ টু ষ্টিক টু ইট আমি সেইটো চেঞ্জ কৰিব নোৱাৰোঁ যদি পাষ্ট টেন্সত আছে উই হেভ টু ইউজ পাষ্ট টেন্স অ'কে চ' মেইনটেইনিং দ্য ছেইম টেন্স থ্ৰু আউট দ্য চেণ্টেন্স অৰ ৰিলেটেড চেণ্টেন্সেছ So she will go to the store and bought groceries. Evident যে এটা ভুল আছে এণ্ড লজিকেলিও চেঞ্চ বনা নাই কাৰণ she will go to the store এইটো কি ফিউচাৰত আছে এণ্ড bought কি পাষ্ট টেন্সত চ' সেইটো তাই যাবহে কিনি আনিলে কেনেকৈ তো we have to stick to one tense we have to be consistent with it now the correct answer is she will go to the store and buy groceries so tense consistency tense to je tense নহওক কিয় সেইটো এটাই tense we have to follow now prepositions using the correct preposition to convey the right meaning now prepositions is very prone to error হৈ থাকে error so we have to practice a lot using the correct preposition to convey the right meaning she is interested on learning French now there are certain phrases যোনটো নেকি আমি we have to stick to it okay আমি যেনেকৈ ইণ্টাৰেষ্টেডৰ লগত we have to use in learning not on learning okay এতে so she is interested in learning interested আহিলে in লগতে আহিব we cannot change it আৰু so prepositions অলপ ধ্যান দিব লাগিব now articles proper use of definite and indefinite articles now definite articles the কেতিয়া ইউজ কৰোঁ আমি যেতিয়া স্পেচিফাই কৰিব হয় অ'কে এটা জেগা বা এনেকুৱা এটা বস্তু নেকি যোনটো নেকি আমি পইণ্ট আউট কৰি পেলাই ক'বলগীয়া হয় তেতিয়াহে আমি দ্য ইউজ কৰিম নহ'লে উই ডোণ্ট নাও ফৰ এক্সাম্পল শ্বি ইজ আ বেষ্ট প্লেয়াৰ ইন দ্য টিম এটা টিমত কেইবাটা মানুহ আছে so if you have to pick a person among them তেতিয়া we cannot use a okay এতে আমি ইউজ কৰিব নোৱাৰোঁ ইউজ কৰিব নোৱাৰোঁ why because এটা কেইবাটাও মানুহ আছে so এটা স্পেচিফিক মানুহৰ কথা পাতি আছে ইয়াতে okay she now যোনটো নেকি বাকীকেইটাত মে বি ভাল খেলে বা she has extra features so এটা মানুহৰ কথা কৈ আছে ন সেইটো কাৰণে we cannot use a কি ইউজ কৰিম আমি the definite article ইউজ কৰিম আমি she is the best player in the
meeting তেতিয়াহে আমি এটা স্পেচিফিক মানুহৰ কথা কৈ আছোঁ বুলি বুজায় okay now conjunctions correct use of conjunctions to link ideas and clauses correctly now দুটা sentence join কৰোঁতে অলপ ধ্যান ৰাখিব লাগিব যে সেন্টেন্সটো কৈ কি আছে তেতিয়াহে যেতিয়া আমি লিংক কৰিম আৰু কনজাংচনটো কাৰেক্ট কনজাংচনটো ইউজ কৰাটো ইম্পৰ্টেণ্ট তেতিয়াহে মিনিংটো ওলাই আহিব ফৰ এক্সাম্পল হি ইজ স্মাৰ্ট এণ্ড হি ইজ নট হাৰ্ড ৱৰ্কিং ইয়াতে কি কণ্ট্ৰাষ্ট দি আছে এটা যে হি ইজ স্মাৰ্ট বাট হি মানে হি ইজ নট হাৰ্ড ৱৰ্কিং অ'কে এটাত সিটো চোকা অ'কে বাট হেৰি নকৰে কি হয় পৰিশ্ৰম নকৰে তো ইয়াতে আমি এণ্ড ইউজ কৰিব নোৱাৰোঁ অ'কে কাৰণ এই কণ্ট্ৰাষ্টটো যে হি ইজ এ স্মাৰ্ট বাট নট হাৰ্ড ৱৰ্কিং এইটো ফুটি নাহে অ'কে ইয়াতে ওলাই যোৱা নাই মিনিংটো ভালকৈ প্ৰকাশ পোৱা নাই সেইটো কাৰণে আমি কি ইউজ কৰিম ইয়াতে বাট অ'কে কণ্ট্ৰাষ্ট আমি যদি এনেকুৱা টাইপৰ যদি চেণ্টেঞ্চেছ পাওঁ তেতিয়া আমি বাট ইউজ কৰিম এণ্ড নট এণ্ড Now let's get into exercises. Identify the error in the following sentence. Each of the students have completed their homework. That subject-verb agreement or error hoise. Now, what is the error? Each of the students. Ki hoy? The subject is what? In singular form, right? Each of the students. যদিও ষ্টুডেণ্টছ ইউজ কৰিছে ইচ কৈছে ৰাইট মানে এটা পাৰ্টিকুলাৰ এটা ষ্টুডেণ্টছকহে কোৱা গৈ আছে মানে ছিংগুলাৰ ফৰ্মটোৱে ৰিফাৰ কৰি আছে চ' ইয়াতে কি হ'ব ভাৰ্বটো কি হেভ আমাৰ ভাৰ্বটো হেভ টু it has to be in singular form as well because our correct option to ki C okay so yate since the subject is in singular form ami to in we will use it in what singular form okay the subject each of the students is singular so the verb should be singular as well the correct verb is has so correct sentence ki hai each of the students has completed their homework okay now she enjoys swimming and played tennis yesterday ete ki hoy she enjoys swimming etu portion ki kuntu tense ot ase present tense and what is this in past milise jano we already discussed what tense consistency hetur karone what ami kunuba eta tense okhe ami follow korim so yate bhul kuntu ami kuntu tense follow korim past tense to follow korim so enjoys is the error amar yate etu present tense bile ami kuntu verb di gom pai aso she enjoys word to ami gom pai aso je etu present tense ot ase to karone etu wrong hobo okay so amar correct option to ase A আমি দুটাৰে টেন্সটো মিলাব লাগে we cannot use more than one tense কোনোবা এটা টেন্সটো আমি ইউজ কৰি আছোঁ যদি সেইটোকে আমি ফ'ল' কৰিব লাগিব চ' এটা পাষ্ট টেন্স আছে চ' দুটাই ক্লজ it has to be in what in past tense okay the sentence has a mix of present tense and past tense for consistency both actions should be in the past tense so correct sentence to ki she enjoyed swimming and played tennis yesterday so tense consistency now he is good in playing the guitar yate preposition or bhul ase ki bhul ase playing the guitar
is what এটা পাৰ্টিকুলাৰ বস্তু স্পেচিফাই কৰা আছে এইটো বস্তুত সি ভাল অ'কে চ' ইয়াৰ লগত কি প্ৰিপজিশ্যন ইউজ হয় এট ইউজ হ'ব লাগে কিন্তু ইয়াতে ইউজ হৈছে কি এন ইন হুইচ ইজ ৰং আমি যদি কিবা পাৰ্টিকুলাৰ বস্তু এটা কথা টাইম বা জেগাৰ কথা কৈ আছোঁ কিবা পাৰ্টিকুলাৰ মানে স্পেচিফাই কৰি দিছোঁ যে এইটো সময় বা এইটো জেগা বা এইটো বস্তুত মই ভাল তেতিয়া আমি কি ইউজ কৰোঁ প্ৰিপজিশ্যন এট ইউজ কৰোঁ এণ্ড নট ইন সেইটো কাৰণে দিছ ইজ দ্য ৰং এনচাৰ মানে আমাৰ কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি Okay, the correct preposition to use with good in this context is at and not in. Okay, he is good at playing the guitar. She likes both reading books and to watch movies. Again, yate ki hoise reading both reading books to watch movies আৰু ফুলটো ক'ত to watch কিয় both reading এইটো আৰু এণ্ডৰ পিছত যিটো মেনশ্যন কৰিম যোনটো এক্টিভিটি মেনশ্যন কৰিম সেইটো ছেইম দুটাৰে ভাৰ্বটো হেজ টু বি ইন দ্য ছেইম মেনাৰ যেনেকৈ ইয়াতে ৰিডিং আছে এইটো ৱাচিং হ'ব লাগিব অ'কে কাৰণ আমি ইয়াতে both ইউজ কৰি আছোঁ ৰাইট চ' reading and watching movies to watch ইয়াতে to প্ৰিপজিশ্যনটো ইনএপ্ৰপ্ৰিয়েট হৈছে মানে এইটো অলাগতিয়াল হৈছে ইয়াতে দৰকাৰেই নাই toৰ বাট ষ্টিল কেতিয়াবা আমি এনেকৈ চেণ্টেঞ্চবিলাক লিখি দিওঁ বাট দিছ ইজ ৰং আমি যদি both reading books কৈ আছোঁ তেতিয়াহ'লে পিছৰ যোনটো এক্টিভিটি আমি মেনশ্যন কৰিম সেইটো ছেইম ফৰ্মতে হ'ব লাগিব ING ইউজ কৰিব লাগিব both activities should be in the form verb plus ing so verb ki asle reading read asle verb tar logote ing use hoise so second watch is the verb tar logot ing use hobo we cannot use to watch jodi use koru ta sentence to belek hobo lagibo she likes to read and watch movies so teneke agor sentence to পৰাই ষ্টাৰ্ট হ'ব লাগিব কিন্তু ইয়াতে আমি both reading books কৈছোঁ ন so both use হৈছে that's why we have to use the verbs in the same format now I don't need no help with my project yes this is also a very common mistake কি হয় আমি কেতিয়াবা এটা চেণ্টেঞ্চত দুটা নেগেটিভ ইউজ কৰি দিওঁ and what happens is এটা নেগেটিভ সিটো নেগেটিভক কেঞ্চেল কৰি দিয়ে এণ্ড মিনিংটো কিবা এটা হৈ যায়গৈ অ'কে চ' ইয়াতে কি ক'ব বিচাৰিছে যে তাক হেল্প নালাগে কিন্তু আই ডোণ্ট নিড ন' হেল্প ডোণ্ট এণ্ড ন' কি হৈ গৈছে ডোণ্টটো এটা নেগেটিভ এণ্ড ন' এটা নেগেটিভ কি হ'ব দে কেঞ্চেল আউট পজিটিভ হৈ গ'ল অ'কে চ' কোনোবা so if you want to say something negative মানে negative sentence যদি হয় তেতিয়া we have to use only one negative there is no need of using two negatives in one sentence so to confusing হ'ব পাৰে plus it's not logically correct কাৰণ চেণ্টেঞ্চটো তুমি এটা নেগেটিভেৰে it makes sense so we don't need another negative in one sentence okay so আমাৰ correct option to হৈছে option C no is মানে দৰকাৰে নাই আমাৰ no এটা নেগেটিভ আৰু সিটো নেগেটিভ কেঞ্চেল হৈ যাব চ' ইফ ইউ ৱান্ট মানে এনেকৈ যদি ইউজ কৰে কিন্তু চ' মিনিং চেণ্টেঞ্চটোৰ যোনটো ইণ্টেনশ্যন আছিলে যোনটো মিনিং আছিলে বা যোনটো ক'ব বিচাৰিছে সেইটো মিনিংটোৱে নোলালে ইয়াতে কাৰণ এইটো ইনকাৰেক্ট okay double negatives can create confusion or an unintended positive meaning তেনেকৈ এইটো চেণ্টেঞ্চৰ লগত হ'ল use any instead of no এইটো চেণ্টেঞ্চত I don't need any help with my project so no জেগাত কি ইউজ কৰিব লাগিছিলে any okay now they're going to the store to buy some new shoes ইয়াতে কি homophones ইয়াতে কি হৈছে there কি হ'ব লাগিছিলে
ইয়াত হ'ব লাগিছিলে দে আৰ আমি শ্বৰ্ট ফৰ্মত কি লিখোঁ চ' উই প্ৰনাউন্স ইট চ' দেৰ এইটো আৰু এইটো দেৰ উই প্ৰনাউন্স ইট চেম ৱে ইন দ্য চেম ৱে ৰাইট চ' কেতিয়াবা প্ৰনাউন্সিয়েশ্যনৰ কাৰণেও ভুল হ'ব পাৰে চ' প্ৰনাউন্সিয়েশ্যনৰ কাৰণে আমি স্পেলিংটো ৰং কৰিব পাৰোঁ চ' ইয়াতে মিনিং ইয়াতে গ্ৰামেটিকেলি কোনটো ইউজ হ'ব লাগিছিলে এইটো দেৰ ইউজ হ'ব লাগিছিলে অ'কে হুইচ মিনছ দে আৰ ৰাইট কিন্তু আমি ইউজ কৰি পালোঁ দেৰ মানে কি তাহাঁতৰ অ'কে তেওঁলোকৰ চ' দেৰ গ'য়িং টু দ্য ষ্ট'ৰ টু তাৰ একো চেঞ্চ নবনে কাৰণ দেৰ ইজ মানে কি তেওঁলোকৰ চ' দে আৰ মানে প্ৰনাউন আৰু ভাৰ্ব আমি সেইটোহে ইউজ কৰিব বিচাৰিছোঁ কিন্তু কেতিয়াবা বিকজ দি চাউণ্ড চিমিলাৰ আমি স্পেলিংটোত বা ৱৰ্ডটোত ভুল কৰিব পাৰোঁ চ' এইটোতো আমি অলপ সাৱধান হ'ব লাগে চ' আমাৰ কাৰেক্ট এনচাৰটো হৈছে অপশ্যন এ দেৰত ভুল হৈছে অ'কে দেৰ ইজ আ হোমোফোন এৰৰ দ্য কাৰেক্ট ৱৰ্ড ইজ দেৰ short form they are correct sentence ki they're going to the store to buy some new shoes although ami same pronounce koro but we have to check the context okay ki kobo khujise hetut ami olop sabodan hobo lage now the team of doctors are meeting to discuss the new protocol now we already discussed in an example that team word to ki hoy singular so verb to ki hobo lagibo singular that's why eto wrong team is a singular collective noun so it should take a singular verb the team of doctors is meeting to discuss the new protocol by the time she finishes her work she will have completed the report yesterday she will have will right eto ki yesterday mane joa kali will future ase yesterday is what joa kali mane past tense so clash kori ase again past tense right tense inconsistency we have to be consistent with the tense so ete amar bhul kod hoise yesterday hoise okay tense to ami follow koribo lagibo etai tense ami follow koribo lagibo yesterday conflicts with the future perfect tense will have the time reference should be consistent with the future context ami future kotha pati aso mane future time to ami refer kori aso but logote ki use hoise yesterday which is wrong okay by the time she finishes her work she will have completed the report so yesterday wasn't required they are interested to learn about the new technology again interested logot ki preposition use hoy in so yate to use hobo noare okay etu karone this is the correct option amar bhul kod hoise preposition not okay use in learning instead of to learning to match the prepositional phrase okay prepositional phrase kisuman bostu fixed phrase thake so with learning with interested we have to use in and not to ba on tenuka nohoy now neither of the books are on the shelf again subject verb now neither is what singular yate verb ki use hoise are this is what singular so to match kora nai to agreement to hua nai etu karone amar wrong kod hoise are out so option C is the correct answer okay neither is a singular is singular so the verb should also be singular corrected sentence neither of the books is on the shelf she wanted to go for a walk
but it was raining and she stayed home. Now তাই খোজকাঢ়িব যাব বিচাৰিছিলে কিন্তু বৰষুণ দিলে সেইটোৰ কাৰণে তাই ঘৰত থাকিলে চ' আমি কি কৈছোঁ সেইটোৰ কাৰণে তো আমি ইংলিছতো এণ্ড ইউজ কৰিব নোৱাৰোঁ আমি ইয়াতে আৰু ইউজ কৰা নাই যে আমি কওঁ যে তাই খোজকাঢ়িব যাব মন আছিলে কিন্তু বৰষুণ দিলে আৰু তাই ঘৰত থাকি গ'ল আৰু ইউজ নকৰোঁ আমি সেইটোৰ কাৰণে ইউজ কৰিম ৰাইট সেইটোৰ কাৰণে দ্যাটছ ৱাই এণ্ড ইজ হিয়াৰ ৰং মানে কনজাংশ্যনত আমাৰ ভুল হৈছে চ' ইয়াতে কি কাৰেক্ট অপশ্যনটো হৈছে আমাৰ অপশ্যন ডি এণ্ড শ্বি ষ্টেড হোম ইয়াতে আমাৰ বেলেগ এটা কনজাংশ্যন ইউজ হ'ব এণ্ড নট এণ্ড the conjunction but should be followed by contrasting clause use so instead to show cause and effect corrected sentence she wanted to go for a walk but it was raining so she stayed home okay so now tips for spotting errors okay let's discuss some tips take the time to read the entire sentence to understand the context before looking for mistakes okay so first sentence to কি ক'ব খুজিছে সেইটো বুজি ল'ব লাগে okay তেতিয়াহে আমি কি ক'ত ভুল হৈছে এইটো ভালকৈ ধৰিব পাৰিম কিয় ভুল হৈছে তেতিয়াহে আমি বুজি পাম চেক ফৰ কমন এৰাৰ্ছ আমি কেইটামান কমন এৰাৰ ইউজ কৰি ডিছকাছ কৰিছোঁৱে ফ'কাছ অন ছাবজেক্ট ভাৰ্ব এগ্ৰিমেণ্ট টেন্স কনচিষ্টেঞ্চি কাৰেক্ট ইউজ অফ প্ৰিপজিশ্যনছ এণ্ড আৰ্টিকলছ এইখিনি আমি ডিছকাছ কৰিলোঁ নাও ব্ৰেক ডাউন চেণ্টেঞ্চেছ ডিভাইড complex sentences into smaller parts to identify errors more easily যেনেকৈ আমি ইয়াতে কৰিছোঁ যে ফাৰ্ষ্ট চেণ্টেঞ্চটো কি টেন্সত আছিলে তাৰপিছত ছেকেণ্ড পাৰ্টটো কি হয় কোনটো টেন্সত আছে ইন কেছ অফ টেন্স ইনকনচিষ্টেঞ্চি বাট বাকী কেছতো আমি এইটো কৰিব পাৰোঁ অ'কে নাও লুক ফৰ পেৰেলেলিজম ensure that similar elements in a sentence follow the same grammatical structure এইটো বস্তু ক'ত হৈছিলে ইন দেট এক্সাৰচাইজ য'ত নেকি আমি to watch she likes both reading and to watch আমি ইউজ কৰি দিছিলোঁ কিন্তু আমি তাতে ছেইম ফৰ্মেটত ইউজ কৰিব লাগে both reading and watching movies সেইটোকে কয় পেৰেলেলিজম চ' we have to ensure that it follows that format okay be wary of homophones আমি ডিছকাছ কৰিছোঁ যেনেকৈ dare and they are to আমি short forms of dare বুলি pronounce কৰোঁ চ' সেইটোত অলপ খেলি মেলি হ'ব পাৰে watch out for words that sound the same but have different meanings and spellings so spellings maybe sound আমি pronounce বা শুনো একে বা চাউণ্ডো একে কৰে কিন্তু what মিনিংটো চেঞ্জ হ'ব পাৰে মানে মিনিংটো বেলেগ হ'ব পাৰে বা স্পেলিংটো বেলেগ হ'ব পাৰে trust your instincts if a sentence sounds wrong it is worth rechecking ne english I think we all do that ami eta sentence pohile kiba bhul hoise nisna lage amar okay kisuman sentence ot jodi tenekwa lage titia aru ebar recheck korat eko problem na and it is a good practice now but completely instincts ot depend koribo nai kisuman lagibo pare je bhul kintu শুদ্ধ হ'ব পাৰে দ্যাটছ ৱাই প্ৰেক্টিছ কৰিব লাগে এণ্ড মেইনলি পাৰ্টছ অফ স্পীচ কেনেকৈ ইউজ হয় উই হেভ টু বি কেয়াৰফুল উইথ ইট চ' পাৰ্টছ অফ স্পীচৰে কথা সেইকেইটা কেনেকৈ ইউজ হয় এটা চেণ্টেঞ্চত কাৰেক্টলি কেনেকৈ ইউজ হয় বা তাৰ ফৰ্মেটটো কি সেইটো অলপ চালেই হ'ল এণ্ড কনচিষ্টেণ্টলি প্ৰেক্টিছ কৰিলে I don't think there will be any kind of problem in spotting errors. So আজিৰ কাৰণে ইমানে থ্যাংক ইউ